এডুকেশ্যন টিকে আসাম চেনেললৈ সকলোকে স্বাগতম জানাইছোঁ। আৰু বন্ধুসকল, বহুত বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় এইটো, ইম্পৰ্টেণ্ট ভিডিঅ'। কিয়নো এই ইম্পৰ্টেণ্ট ভিডিঅ' ক'ম মই, কাৰণ এই যিহেতু আমাৰ 10,000 যিটো ৰিক্ৰুটমেণ্ট আহিবলগীয়া, মানে শিক্ষকৰ টিচাৰৰ এই শিক্ষক ইনষ্টিটিউট যি 10,000 ভেকেঞ্চিজ ওলাব, আৰু ইয়াৰ কাৰণে আমি সকলোৱে ৰেডি। আৰু মই যিহেতু এজন নিজে শিক্ষক, আৰু গতিকে মই শিক্ষক ৰিলেটেড ভিডিঅ' বহুত আগৰে পৰাই বনাইছোঁ। আৰু এতিয়া আপোনালোক এটা মই তাৰমানে আপডেট দিব বিচাৰিছোঁ, কিয়নো এইটো আপডেট বহুত বহুত ইম্পৰ্টেণ্ট। এইকাৰণে চাওক, আমাৰ এই 10,000 এই শিক্ষকৰ ভিতৰত আমাৰ মেইন হৈছে এল পি আৰু ইউ পি, কাৰণ এই এল পি আৰু ইউ পিতে তাৰমানে বহুতখিনি কেণ্ডিডেটছ আছে আৰু বহুতখিনি পোষ্ট আছে। এতিয়া প্ৰথম কথা হ'ল, বহুতে কুৱেশ্যন কৰি আছে যে কিমানমান পোষ্ট ওলাব। যদি 10,000 পোষ্ট আছে, তেনেহ'লে এল পি আৰু ইউ পিত প্ৰায় তাৰমানে এইটো তাৰমানে বৃহৎ ভেকেঞ্চিয়ে হ'ব, মানে এটা ডাঙৰ ৰিক্ৰুটমেণ্টেই হ'ব আপোনালোকৰ কাৰণে। কিয়নো ডাঙৰ ৰিক্ৰুটমেণ্ট, কাৰণ 10,000 শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত প্ৰায় তাৰমানে 6,400 মান তাৰমানে 6,400 মান এল পি আৰু ইউ পি মিলি কিনে এইখিনি ইমানমান থাকিব, তাৰমানে 6,400 মানে এই 10,000 ৰিক্ৰুটমেণ্টৰ ভিতৰত এল পি আৰু ইউ পিত, অনলি এল পি আৰু ইউ পিত। ইয়াৰে কিয়নো আৰু কি এল পিত কিমানমান থাকিব, 6,400 মান পোষ্ট যদি ওলায়, এইটো কিন্তু টেণ্ডেটিভ, এইটো কোনো অফিচিয়েল নহয় দেই, এইটো টেণ্ডেটিভ হয়, গতিকে অফিচিয়েল নহয়, কিন্তু নহ'লেও তাৰমানে কিছুমান আপডেট পোৱা যায়তো, সেইকাৰণে মই কৈছোঁ যে মানে প্ৰায় 6,000ৰ ওপৰতে পোষ্ট ল'ব, 6,400 মান ধৰিছোঁ আমি। গতিকে ইমানমান পোষ্টৰ তাৰমানে প্ৰায় তাৰমানে এল পিতে থাকিব, তাৰমানে 4,500 মান এল পিতে থাকিব, তাৰমানে ইউ পিত কিন্তু বেছিকৈ পোষ্ট নাথাকে। আৰু ইয়াৰে তাৰমানে কিছুমান হিন্দী পোষ্টৰ কথা বহুতে কৈ আছিল যে হিন্দী পোষ্টৰো হিন্দী পোষ্টো ওলাব ইয়াৰে ভিতৰত, আৰু হিন্দী পোষ্ট অকণমান কমকৈ থাকিব, বাৰু কিমান থাকিব সেইটো ডাইৰেক্ট ক'ব পৰা নাযায়, কিন্তু 500ৰ পৰা 800 মান হয়তো থাকিব পাৰে, 500ৰ পৰা 800ত। ইয়াতে কিন্তু আপোনালোকৰ এটা কথা ইম্পৰ্টেণ্ট, কিয়নো এল পি আৰু ইউ পিত যিহেতু আটাইতকৈ বেছিকৈ পোষ্ট ওলায়, কিন্তু ইয়াৰে এটা কণ্ডিশ্যন হৈছে, এতিয়া যিহেতু চৰকাৰে কি কৰিছে, স্পেচিয়েল টেটটো পাতিব বিচাৰিছে, আৰু এই স্পেচিয়েল টেটটো যদি পাতে, ইয়াতে তাৰমানে কোনো ধৰণৰ মানে কাট অফৰ সিমান এটা তাৰমানে প্ৰভাৱ নপৰে ইয়াত কাট অফ মাৰ্কছৰ, কিয়নো ইয়াতে ইয়াৰ কাৰণে প্ৰথমে আপোনালোকে এই টেট মানে অসম টেটটো দিব লাগিব, যদি স্পেচিয়েল টেটটো হয় অসম টেটটো দিব লাগিব, এইটো কনফাৰ্ম হৈছেই, তাৰমানে এইবাৰ ইমান কণ্ট্ৰভাৰ্চি নহয়, কিয়নো ইয়াৰ কাৰণে এতিয়া বৰ্তমান এনেকুৱা হৈ পৰিছে, আটাইতকৈ তাৰমানে টাফ যিটো এক্সাম, মানে টাফ আটাইতকৈ তাৰমানে চাকৰি পোৱাটো টান হৈ পৰিছে শিক্ষকৰ, তাৰমানে বৰ্তমান শিক্ষকৰ চাকৰিটো পোৱা বহুত টান হৈ পৰিছে। কিয়নো আগতে বাৰু কি এনেকুৱা হৈছিল, আমি যেতিয়া এপ্লাই কৰিছিলোঁ আমাৰ 2022ত, যেতিয়া ৰিক্ৰুটমেণ্ট আমি যেতিয়া নিযুক্তি পাইছিলোঁ, তেতিয়া আগৰ প্ৰচেছটো কি আছিল, অলপ আগতেও হৈ গ'ল 2022-23ত, আগৰ প্ৰচেছটো আছিল যে গোটেইবোৰ প্লাছ কৰে, প্লাছ কৰি কিনে মানে কাট অফ মাৰ্কছ কিমান সেই হিচাপত তাৰমানে দিছিল। তথাপিও তাতে তাৰমানে যাৰ তাৰমানে ইন হাই, একেবাৰে হাই লেভেলৰ নম্বৰ আছিল, পাৰ্চেণ্টেজ আছিল, তেওঁলোকে তাৰমানে পাই গৈছিল, তেওঁলোকৰ কাৰণে ইজি হৈছিল। এতিয়া হাই লেভেলৰ নম্বৰ থাকিলে নহ'ব, বা ল' লেভেলৰ নম্বৰ থাকিলেও নহ'ব, মানে কেনেকুৱা হৈছে, এইবাৰ হাই লেভেলৰ কিছুমান নম্বৰ আছে, যদি অসম টেট পাছ কৰা নাই, আৰু যদি ছুপাৰ টেট দিব লাগিব, অসম টেট ছুপাৰ টেট দুয়োটাই দিব লাগিব, আৰু যদি ছুপাৰ টেট মানে ছুপাৰ স্পেচিয়েল টেট বুলি ক'ব লাগিব এইটো, আৰু যদি অসম টেটটো তেওঁলোকে পাছ কৰাই আছে, গতিকে ছুপাৰ যিটো একেবাৰে স্পেচিয়েল টেট আছে, ছুপাৰ স্পেচিয়েল টেট এইটো তাৰমানে পাছ কৰিব লাগিব, আৰু ইয়াতে নিৰ্ধাৰণ হ'ব এই কাট অফ। ইয়াৰে প্ৰায় তাৰমানে 80% মান এই যিটো ছুপাৰ স্পেচিয়েল টেট, তাৰ পৰাই তাৰমানে কি কৰিব, নম্বৰ গোটাব, মানে এইখিনি এনেকুৱা কৰে বুলি তাৰমানে এতিয়া ৰিমাৰ্ছ আহি আছে, যিহেতু সেইকাৰণে মই কৈছোঁ, যদি ইয়াৰে এনেকুৱাকৈ ধৰে 80% যিটো স্পেচিয়েল টেটটোৰ লগতে বাকী আপোনালোকৰ যিখিনি একাডেমিক আছে, সেই তেনেকুৱাকৈ দিলে তাৰমানে সকলোৰে লাভ হ'ব, কিন্তু কষ্ট কৰিব লাগিব বহুত। তেতিয়া কি হ'ব, এতিয়া এনেকুৱা হ'ব তাৰমানে কাৰোবাৰ যদি ল' মাৰ্ক, ল' লেভেল আছে, মানে একাডেমিক যিটো একাডেমিকত যদি একেবাৰে কম নম্বৰ আছে, যদি স্পেচিয়েল টেটত যদি ভাল কৰে, তেওঁ তাৰমানে গুচি যাব একেবাৰে, চাকৰিৰ কাৰণে পাৰফেক্ট হৈ পৰিব। গতিকে সেইকাৰণে তাৰমানে এতিয়া এই শিক্ষকৰ চাকৰিটো পোৱাটো বহুত টাফ হৈছে, মানে এতিয়া দুটা দুটা পৰীক্ষা দিব লাগিব, যিটো আমাৰ জেনেৰেল টেট, আমাৰ জেনেৰেল অসম টেট যিটো আছে, ইয়াৰ পিছতে আছে ছুপাৰ স্পেচিয়েল টেটটো দিব লাগিব। গতিকে
সেই কারণে তার মানে এতিয়া কি করেছে সেপ্টেম্বর ভ্যাকেন্সি লিস্টব ওলাব মানে কত কি ওলাই ওলাব আর এতিয়া যেহেতু স্কুল সমূহ কি হব রেশনালাইজ হব যেহেতু রেশনালাইজ হব রেশনালাইজ হওয়ার পিছত আর ট্রান্সফারের কিছু কাম চলি আছে সিঙ্গল ট্রান্সফারের বা কিছু রিটায়ারমেন্টও লব এই গোটেখিনি তার মানে জুলাই আগস্ট মাহত ফিনিশড হয়ে যাব ইতিমধ্যে মিউচুয়াল ট্রান্সফারব বারো হয়েছে কিন্তু মিউচুয়াল ট্রান্সফারত কোনো ধরনের তার মানে প্রবলেম নয় কারণ ইজনে সিজনের লগত মিউচুয়াল করে যেহেতু মানে স্কুলখানের লস নহয় সেই কারণে তার মানে কোনো ধরনের লস নহয় গতি মিউচুয়ালত কোনো লস নহয় কিন্তু সিঙ্গল ট্রান্সফার দিলে এটা এটা তার মানে পোস্ট খালি হয়ে যায় কিছু ডিস্ট্রিক্ট হেনে হয় গতি সেই খালি হওয়া পোস্টত আকো ভরাব লাগিব মানে সেই কারণে তার মানে সিঙ্গল ট্রান্সফার আর রেশনালাইজার এই দুটা মেইন এই দুটার যেটা কমপ্লিট হব জুলাই আর আগস্ট মাহত কমপ্লিট হব এই দুটা এই দুটা কমপ্লিট হওয়ার পিছত সেই কারণে তার মানে সেপ্টেম্বর মাহত এই ভ্যাকেন্সি ওলাব তার মানে শিক্ষক নিযুক্তির কারণে আর বাকিবোরও ওলাব বাকি বিভিন্ন ডিপার্টমেন্ট আছে বাৰু কিন্তু মেইনলি আমি যেহেতু শিক্ষকর নিযুক্তির উপর ফোকাস করছো মানে এই টার্গেট করিয়া তার মানে করেছে তার মানে আপনার রিক্রুটমেন্ট দিব গতি যদি সেপ্টেম্বরত যদি আপনার কি হলে সেপ্টেম্বর মানত যদি ভ্যাকেন্সি লিস্ট হলে তেনেহলে তাৰে পিছত যদি স্পেশিয়াল টেট হয় স্পেশিয়াল টেটটো যদি হয় তেনেহলে সেইটোতো অক্টোবরের লাস্ট মানত হব কারণ আমার আমারও তেনেকুৱাকৈ অক্টোবরের লাস্ট মানতে পরীক্ষাবোৰ হৈছিল অক্টোবর লাস্টত বা নভেম্বরের ফার্স্টত পরীক্ষা হব তেনেকুৱাকৈ তার মানে প্রায় ছয়মাহমান প্রসেসটি চলিব সিক্স মান্থমান পিছলে প্রসেসটি চলিব গতি তেনেকুৱাকৈ তার মানে ভ্যাকেন্সি ওলাব স্পেশিয়াল টেট হব টেট হব স্পেশিয়াল টেট হব এনেকুৱাকৈ তার মানে প্রায় এইটো বছর ফিনিশতে হব তাৰে পিছত 2024 বৰ্ষতহে আপোনালোকক কি কৰিব ৰিক্ৰুটমেণ্টটো দিব ধুনীয়াকৈ তাৰমানে নিযুক্তি দিব চৰি নিযুক্তি দিব গতিকে এইটো এটা তাৰমানে ডাইৰেক্টলি ক'বই পাৰি মানে এইটো প্ৰচেছতে নি আছে চৰকাৰে সেইকাৰণে গতিকে যিসকলে এতিয়া প্ৰিপেৰেশ্যন কৰিব পাৰে এতিয়া মানে কাৰণ যিসকলে তাৰমানে এটাও পৰীক্ষা মানে স্পেচিয়েলি আমাৰ যিটো অসম টেট জেনেৰেল অসম টেট সেইটো যদি পাছ কৰি থোৱা নাই বহুত কেণ্ডিডেটছ নতুন নতুন কেণ্ডিডেটছ আহিব আকৌ ডি এল এড কৰি আছিল যিহেতু বি এড কৰি আছিল গতিকে তেওঁলোকে সেইটো টেটৰ কাৰণে প্ৰিপাৰেশ্যন কৰিব লাগিব তাৰে পিছত আকৌ স্পেচিয়েল টেট হ'ব স্পেচিয়েল টেটত বাৰু যিটো আপোনালোকৰ স্পেচিয়েল টেটত চিলেবাছ দিব সেইটো বাৰু গমেই পাব কিন্তু জেনেৰেল যিটো অসম টেট আছে সেইটো সেইখন বেৰা পাৰ হ'লেহে তাৰমানে নেক্সট বেৰাখন পাৰ হ'ব পাৰিব তাৰে পিছতহে আপোনালোকৰ কি হ'ব নিযুক্তি হব মানে আপনার প্রসেস কামবর চলিব গতি চলি থাকিব কারণ এটা রিক্রুটমেন্ট প্রসেসটি কমপ্লিট করতে ছয় মাস লাগে আর যদি এইবার যদি টেট পরীক্ষা পাতে মানে স্পেশিয়াল টেটটি যদি পাতে স্পেশিয়াল টেটটি পাতিলেতো প্রায় আঠ মাহমান লাগিয়ে যাব আর সরকারে ঠিক টাইম ধরেছে এই কারণে কারণ ডিসেম্বরলৈকে প্রায় ছয় মাস আছে সিফালে তার মানে মার্চ মানলকে তার মানে ন মাস বা ফেব্রুয়ারি মানলকে আঠ মাহ থাকিব গতি এই আঠ মাহমানত কমপ্লিট হব তেনেকুৱাকৈ তাৰমানে আকৌ পিছত ইলেকশ্যনৰ পিছত তাৰমানে হয়তো আপোনাৰ নিযুক্তি দি দিব সেইকাৰণে এতিয়াৰ পৰাই চৰকাৰৰ ফালৰ পৰাও প্ৰিপাৰেশ্যন মানে ৰেডি হৈছে আৰু প্ৰিপাৰেশ্যনৰ কাৰণে সকলোবোৰ তাৰমানে টেট পৰীক্ষাই হওক বা ৰিক্ৰুটমেণ্ট প্ৰচেছটো নিয়াৰ কাৰণে গতিকে এইখিনি ষ্ট্ৰেটেজি হয় বাকী আপোনালোকে নিজৰ বিবেচনা আছে সেইটো চাই ল'ব বাৰু মই ভিডিঅ'টোত এইখিনিয়ে অকল সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখক প্ৰতিটো আপডেট দি থাকিম বাৰু এইটো চেনেলত আপডেট দি থাকিম কারণ মানে শিক্ষক রিলেটেড ভিডিও বহুত বনাইছো আগতে মই নিজেও যেহেতু এজন শিক্ষকে হয় গতি ইয়ার উপর যেখানে কনফিডেন্স আছে সেইখিনিহে মই বনাও গতি ধন্যবাদ সকলকে চার কারণে।